বান্ধৱীসকল জ্যোতিকামিক্সয়টিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, আজি ছট পূজা নহয়নে? আৰু ছট পূজাৰ লগতে সংগতি ৰাখি শিশুসকলৰ বাবে মই লৈ আহিছোঁ এটি বেলিৰ ক্ৰাফ্ট কি ধৰণে কৰিব পাৰি তাৰে এটি ভিডিঅ'। আৰু সহজতে কি ধৰণে আমি বেলি ক্ৰাফ্ট কৰিব পাৰোঁ। শিশুসকলে খুবেই ভাল পায় বেলি আঁকি আৰু তেওঁলোকে কৰি ভাল পায়। সেইকাৰণে মই ঘৰতে থকা বস্তুৰ পৰা কি ধৰণে এই সানক্ৰাফ্টটো কৰিলোঁ তাৰে এটি ভিডিঅ' লৈ আহিছোঁ। তাৰ কাৰণে কি লাগে কৈ যাম আৰু লগতে ছট পূজাৰ উদ্দেশ্য ছট পূজা কিনো অকণমান ক'বলৈ চেষ্টা কৰিম। যদি তাত ভুল ত্ৰুটি হয় আগতে মই ক্ষমা মাৰ্জনা বিচাৰিছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। এতিয়া মই সানক্ৰাফ্টটো বনাবৰ কাৰণে এয়া লৈছোঁ এখন ডাঠ কাগজ। যিকোনো ডাঠ কাগজ ল'লেই হ'ল, যিকোনো পেকেট ল'লেও হ'ব বা ধূপৰ বাঁহ ল'লেও হ'ল বা মোৰ হাতত এখন এয়া আৰ্ট পেপাৰৰ বহীৰ পৰা যিখন ডাঠ কাগজ সেইখনেই ল'লোঁ আৰু পেনৰ সহায়ত এনেকৈ আগ দি লৈছোঁ। মানে ফুলৰ পাহিৰ দৰে কৰি লৈছোঁ। যিহেতু মই বেলি বনাম, বেলিৰ কাষৰ যি পোহৰটো দেখুৱাব লাগে সেইটো কাৰণে এনেকৈ কাটি ল'লোঁ আৰু আঁকি লৈ পেলাই কেঁচি এখনৰ সহায়ত এই ধৰণে কাটি লৈছোঁ। এনেকৈ কেইবাপাহো কাটি ল'লেই হ'ল। যিহেতু দুটুকুৰা থাকেই, এনেকৈ এবাৰ কাটিলে দুবাৰ তিনিবাৰকৈ ওলাব। জাপ কৰি ল'লে এনেকৈ কাটি ল'ব লাগিব। যিহেতু শিশুৰ বাবে দিছোঁ, শিশুসকলে কেঁচি ব্যৱহাৰ কৰিব নালাগে। মাক দেউতাকে তেওঁলোকক কাটি দিলে তেওঁলোকৰ বনাবলৈ ক্ৰাফ্টটো বনাবলৈ খুব সহজ হ'ব। আৰু ঘৰতে পৰি থকা এয়া পেলনীয়া ডিছ, আজিকালিতো ডিছৰ কামেই নাই নহয় জানো। আৰু এনেকৈ ডিছসমূহ মই এয়া লুটিয়াই লৈ কাগজখনৰ ফালে এয়া গ্লুগানৰ সহায়তে আঠা লগাই দিছোঁ। আৰু আপোনালোকৰ হাতত যদি গ্লুগান নাই একো কথা নাই, যিকোনো ফেভিকলৰ আঠা বা ফেভিকুইক যিকোনো দিলে এইটো আঠা লাগি ধৰিব, যিহেতু কাগজ হয়। আৰু এয়া আকৌ ডিছ এখন লৈছোঁ, লৈ এই ওপৰৰ যিটো চিকনা থাকে ডিছৰ সেইটো জিলিকিবৰ কাৰণে মই আকৌ লুটিয়াই পেলাই ইয়াৰ ওপৰতে আকৌ আঠা লগাই দিলোঁ। তাৰমানে দুফালৰ পৰা দুখন ডিছ দি মাজত কাগজখিনি দি দিলোঁ। আৰু মোৰ হাতত এইটো দেখিছে যে এইটো হৈছে এটা কিনিয়া ক্লে। এই ক্লেটো মই এয়া বজাৰৰ পৰা কিনি আনিছিলোঁ। যিহেতু মোৰ হাতত আছিলে, যদি এইটো ক্লে নাথাকে একো কথা নাই। আমাৰ যিকোনো আলতীয়া মাটি বা যিকোনো আমাৰ যিটো পুটি পাউডাৰ সেইটো দিও ক্লে বনাব পাৰি। বিভিন্ন ধৰণৰ ক্লে মই আগতে শিকাই থৈছোঁ। আৰু আগৰ এটা ভিডিঅ'ত মই এই ক্লেটো দি বনোৱা ধুনীয়া ফুল এপাহ দেখুৱাইছিলোঁ শিশু উপযোগী। ঠিক সেইটো ধৰণে মই এই ক্লেটো দুইটা মিক্স কৰি পেলাই, তাৰমানে ৰেজিন আৰু হাৰ্টনাৰ দুটা থাকে যিহেতু পেকেটটোৰ ভিতৰত, দুইটা মিক্স কৰি ভালদৰে মিলাই এয়া দীঘলকৈ ৰছী এডালৰ দৰে পকাই পেলাই ডিছখনৰ ছাইডেদি ধুনীয়াকৈ লগাই দিছোঁ। আগৰ ফুলপাহত যোনে চাইছে তেওঁলোকে অতি সহজতে ধুনীয়াকৈ এনেকৈ কৰিব পাৰিব। আৰু ধুনীয়াকৈ মিলাই ল'লে নিমজ হয়, কামটোও ভাল হয়। আৰু ডিছখনৰ ছাইডে এনেকৈ লগাই দিলোঁ। আৰু বেলিটো এনেকৈ বনাম। আৰু কি কৰোঁ বেলিটো বনাবলৈ চাই থাকক। যদি ডিছো নাথাকে তেনেহ'লে দুখন ঢাকনিৰ সৈতে কেনেকৈ বনাওঁ সেয়াও দেখুৱাম। ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকিলে প্ৰতিজন শিশুৱে ধুনীয়াকৈ সানক্ৰাফ্ট বনাব পাৰিব। আৰু এয়া চাওকচোন, ধুনীয়াকৈ মই চাৰিওফালে এয়া লগাই পেলাই সৰু কেঁচি এখন মানে চুৰি এখনৰ সহায়ত আকৌ কাটকৈ চিন বহাই দিছোঁ। এইখিনিতে কওঁ, ছট পূজা পালন কৰা হয় কাতি মাহৰ শুক্লা ষষ্ঠী তিথিত। এই উৎসৱ উত্তৰ প্ৰদেশ আৰু বিহাৰৰ মহাপৰিভৱেৰে উদযাপন কৰা হয়। আৰু আজিকালি অসমতো পাতে নহয় জানো। তেনে সম্প্ৰদায়ৰ বহুতো লোক যিহেতু আছে ইয়াতে। এই উৎসৱত মহিলাসকলৰ ভূমিকা বিশিষ্ট। কাতি মাহৰ শুক্লা চতুৰ্থীৰ পৰা ছট পূজাৰ ব্ৰত আৰম্ভ হয়। এয়া চাওক, মই কাটকৈ দিছোঁ। আৰু সেইদিনা প্ৰত্যেকে গা পা ধুই আহাৰ গ্ৰহণ কৰে। পঞ্চমীৰ দিনা গা পা ধুই গোটেই দিনটো উপবাসত কটায়। ওৰে দিন পানী এটুপিও নিপিয়ে। ৰাতি লাওৰ তৰকাৰী আৰু ভাতত গুড় লৈ উপবাস ভাঙে। আৰু লাওৰ তৰকাৰী নহৰু আৰু পিঁয়াজ নিদিয়ে। শুনা মতে, মই বৰ বিশেষ নাজানো বাৰু, তথাপি তেনেকৈ শুনিছিলোঁ। ষষ্ঠীৰ দিনা পুৱাবেলা সন্ধিয়ালৈকে উক্ত পূজাৰ ভকতসকলে এটুপি পানী নোখোৱাকৈ উপবাসত থাকে। গধূলি সূৰ্য অস্ত যোৱাৰ লগে লগে পূৰ্ব পালন কৰা স্ত্ৰী পুৰুষ নিৰ্বিশেষে গা পা ধুই পূজাৰ সামগ্ৰী লৈ নদীৰ নিজৰা বা জলাশয়লৈ যায়গৈ। পূজাৰ সামগ্ৰীত থাকে 5 বিধ সামগ্ৰী। এয়া চাওক, এয়া আঠা ধুনীয়াকৈ লগাই দিলোঁ ক্লেৰ সহায়ত। যিকোনো ক্লে হ'লে হ'ল, মাটি দিও হ'ব পাৰে। আৰু এয়া পেন এটাৰ সহায়ত চকুকেইটা আঁকি দিছোঁ।
পূজাৰ 5বিধ সামগ্ৰীৰ কথা কৈছিলোঁ, কল, চৰিফা, নেমু, মধুৰিআম আৰু আপেল। ইয়াৰ উপৰি বিভিন্ন ফল লগত লৈ যোৱা যায় আৰু ইয়াৰ লগতে আদা, হালধিৰ পাত, মূলা প্ৰভৃতি থকাও বাঞ্ছনীয়। চন্দন আৰু ধূপটো লাগেই বোলে। আৰু সন্ধ্যাকালত গীত গাই গাই মহিলাসকলে হাতত বন্তি জ্বলাই নদীৰ ঘাটলৈ যায় আৰু চাকিৰ চৌপাশে থাকে বিভিন্ন সম্ভাৰ। সূৰ্যাস্তৰ প্ৰাক মুহূৰ্তত এৱা গাখীৰ আৰু ফলেৰে ছট দেৱতাক আৰাধনা কৰাৰ ৰীতি আছে। আৰাধনাৰ পিছত ঘৰলৈ প্ৰত্যাৱৰ্তন কৰি দেৱতালৈ অৰ্ঘ্যৰূপে আগবঢ়োৱা দ্ৰব্য সম্ভাৰসমূহ ঘৰৰ ভিতৰত সোমায় আৰু মহিলাসকলে ৰাতি উপবাসে ৰয়। পিয়াহৰ পানী এটুপিও নিগিলে, আনকি ঢোকগিলাও নিষেধ, তাৰমানে সেপ ঢুকিবও নোৱাৰে। বোৱাৰীয়ে পোৱাৰ লগে লগে মানে ৰাতিপুৱা 4 বজাত মহিলাসকলে গীত গাই গাই গধূলি পূজা কৰা ঠাইলৈ গৈ ধূপ দীপ জ্বলাই লৈ যায় আৰু তেওঁলোকে কিবাকিবি তেওঁলোকৰ গীত মাত গায়। এই উদ্ভৱ সম্ভৱতঃ ভিন্নজনে বিভিন্ন মত দাঙি ধৰে যদিও ই মূলতঃ সূৰ্য পূজাহে। ইয়াৰ যোগেদি ভক্তৰ আশা আকাংক্ষা গভীৰ বিশ্বাস সুন্দৰকৈ প্ৰকাশ পায়। এয়া ফ্ৰেণ্ডছ চাওকচোন, মই এইখিনিতে আকৌ সূৰ্য মানে ছানক্ৰাফ্টলৈ আহিলোঁ আৰু এয়া গুলুগানৰ আঠা দিয়ে ছাইডেদি দি দিছোঁ। যদি আপোনালোকে ইচ্ছা কৰে ক্লেটো দিও দিব পাৰে। মাজে মাজে মই অৱশ্যে ছট পূজাৰ বিষয়েও বুজাই আছোঁ। কণমানি শিশুসকলেও তেওঁলোকেও জানিব ছট পূজানো কি, আৰু যিখিনি জানো অকণমান ক'বলৈ ট্ৰাই কৰিছোঁ। আৰু যদি হাতত মানে আমাৰ ডিছ নাথাকে আপোনালোকৰ, তেতিয়াহ'লে এয়া 2খন ঢাকনি লৈছোঁ, ঢাকনিৰ সহায়টো কৰিব পাৰে। আৰু ইয়াৰ ৰং দিছোঁ এক্ৰিলিকৰ ৰঙে, হালধীয়া আৰু ৰঙা মিক্স কৰি ছাইডে ছাইডে দি দিছোঁ আৰু তেতিয়া দেখিবলৈ ধুনীয়া লাগিব। শিশু উপযোগী যিহেতু অলপ ৰঙা চঙা দিলে মনবোৰ ভাল লাগে, শিশুৰ বেছি ভাল লাগিব, সেইকাৰণে আচলতে। আৰু এনেও বেলিৰ পোহৰ ৰঙা হালধীয়া দিয়ে আমি কৰোঁ নহয় জানো, তেওঁলোকৰ বাবে এনেকৈ 2টা ৰঙে মিক্স কৰি পেলাই এনেকৈ বেলিৰ পোহৰটো বেলিৰ মানে ছাইডবোৰ এনেকৈ দি দিছোঁ, যিহেতু পোহৰ পৰিলে ৰঙা হালধীয়াই হয়। আৰু এয়া চাওকচোন আমাৰ সুন্দৰ ক্ৰাফ্টটো হৈ গৈছে। আমি কৈ আছিলোঁ ছট পূজাৰ বিষয়ে নহয় জানো, সূৰ্যৰ উত্তাপত বেয়া বস্তুবোৰ নাশ পায়। ইয়াৰ কৃপাতে লোকে আনন্দৰ কাল কটাবলৈ সমৰ্থ হয়। একেদৰে ছট প্ৰতি মানে সূৰ্য দেৱতাক সেবি জনগণে নিজৰ দুখ আঁতৰ কৰে বুলি লোকবিশ্বাস আছে। এই পৰ্ব নিষ্ঠাৰে পালন কৰিলে জাগতিক যিকোনো সমস্যাৰ সমাধান পোৱাটো সম্ভৱ বুলি তেওঁলোকে ভাবে। মানুহৰ সমস্ত আশা আকাংক্ষাকে ই সম্পূৰ্ণ কৰে বুলি কয়। এক কথাত ছট সূৰ্য দেৱতাৰ অৰ্চনা। সূৰ্যৰ অৰ্চনাই মানুহৰ কলুষ কালিমা নাশে, সুখ শান্তি প্ৰদান কৰে বুলি তেওঁলোকৰ বিশ্বাস। আৰু ফ্ৰেণ্ডছ, এইখিনিতে ছট পূজাৰ বিষয়ে ক'লোঁ, নাজানো কিমান শুদ্ধ হৈছে, যিমানখিনি জানিছোঁ ক'লোঁ। আৰু এয়া চাওকচোন, যদি ডিছ নাথাকে তেনেকৈ সৰু সৰু কাগজ কাটি আকৌ এনেকৈ ধুনীয়াকৈ ক্ৰাফ্ট কৰিব পাৰি। আৰু এইটো চাই থাকিলে ধুনীয়াকৈ সকলোৱে কৰিব পাৰিব, যিহেতু আগৰটোত ধুনীয়াকৈ বুজাই দিছোঁৱে নহয় জানো। এতিয়া স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো চাই থাকিব বুলি আশা কৰিলোঁ। এইদৰে এয়া কাগজখিনি আঠা দিয়াৰ পিছত ইয়াতে এয়া ব্ৰাছৰ সহায়ত ৰং দি দিলোঁ। ৰং দি উঠাৰ পিছতে মোৰ হাতত সৰু অকণমানি বালিচন্দাৰ পেকেট এটা আছিলে। ইয়াতে ৰঙা বালিচন্দা আৰু হালধীয়া বালিচন্দা, ইয়াতে ৰংখিনি কেঁচা হৈ থাকোঁতে বালিচন্দা অলপ ছটিয়াই দিছিলোঁ যাতে লাগি ধৰে। আৰু এনেকৈ আমাৰ ৰং দিয়া হৈ গৈছিল। আৰু এয়া বালিচন্দাৰ পেকেটটো লৈ ধুনীয়াকৈ ইয়াতে অলপ ঢালি দিছোঁ যাতে ধুনীয়া লাগে। আৰু শিশুসকলৰ ভাল লাগিবৰ কাৰণে মই ইয়াতে 3D আউটলাইনাৰ দি পেলাই ধুনীয়াকৈ চকুকেইটা আঁকি দিছোঁ। আৰু কি কৰিছোঁ চাই থাককচোন। আৰু তেওঁলোকে হাতত ল'ব পৰাকৈ মই এডাল ষ্টিক লগাই সকলোবোৰ দিয়া আছে, ভিডিঅ'টো চাই থাকিলে গম পাব। আৰু কেনে লাগিছে বাৰু চাওকচোন। যিহেতু আজি ছট পূজা, সূৰ্য দেৱতাক পূজা কৰা হয়, সূৰ্যৰ লগত জড়িত, সেইকাৰণে মই আচলতে শিশুৰ বাবেও আজি ছট পূজাৰ লগতে জড়িত এই সূৰ্য মানে ছানক্ৰাফ্টটোকে লৈ আহিলোঁ। আৰু ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব। ইয়াচোন 3D আউটলাইন চাইডে চাই ধুনীয়াকৈ আকৌ দি দিছোঁ।
ক্ৰাফ্টটো কৰি হোৱাৰ পিছত শিশুসকলে ল'ব পৰাকৈ ধুনীয়াকৈ ষ্টিক দুডালো লগাই দিলোঁ ইয়াতে গ্লুগানৰ সহায়তে মই লগাইছোঁ যদি গ্লুগান নাথাকে তেনেহ'লে ফেবিকলৰ সহায়তো লগাই ল'ব পাৰে এনেকৈ লগাই দিলে কণ শিশুসকলে হাতত ল'বলৈ ভাল পাব আৰু সেইকাৰণে তেওঁলোকৰ উপযোগীকৈ আজি এয়া সানক্ৰাফ্ট কৰি দেখুৱালোঁ ভিডিঅ'টো চাই কেনে পালে বাৰু যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মই ইমান কণ শিশুৰ বাবে দেওবাৰে বিশেষকৈ শিশু উপযোগী কিছুমান আৰ্ট এণ্ড ক্ৰাফ্ট লৈ আহি আছোঁ আপোনালোকে মৰম দিব বুলি আশা কৰিলোঁ আৰু আকৌ নতুন কাম লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ সকলো সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ